বুধবাৰৰ মাজনিশা শিৱসাগৰৰ তিনিগৰাকী সাংবাদিকক শিমলুগুৰিৰ তেতে তেতেলী তলত আচলতে গৰু চুৰি চক্ৰই গুৰুতৰ আক্ৰমণ কৰি গুৰুতৰভাৱে আহত কৰিছিলে আৰু বৰ্তমানেও তেওঁলোক চিকিৎসাধীন হৈছে আৰু তাৰে এই গুড়ি গৰু চুৰি চক্ৰৰ কেইবাগৰাকীও ইতিমধ্যেই আৰক্ষীয়ে আটক কৰিবলৈ গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু আজি শিৱসাগৰ আৰক্ষীয়ে সেই গৰু চুৰি চক্ৰটোৰ সৈতে জড়িত সেই আক্ৰমণৰ ঘটনাটোৰ লগত জড়িত তাকিম আলী নামৰ যুৱকজনৰ সেই গৰু চুৰি এইজনৰ বাসগৃহত আজি শিৱসাগৰ আৰক্ষীয়ে ইয়াত অভিযান চলাইছে মই দেখুৱাইছোঁ সেই তেওঁলোকৰ ইতিমধ্যেই নথি পত্ৰবিহীন কেতবোৰ বাহন তেওঁলোকে প্ৰত্যক্ষ কৰিছে এই ঘৰত ঘৰত আৰু এটা গুদামত সেই তাকিম আলিৰ ঘৰত আৰক্ষীয়ে আজি অভিযান চলাইছে মই এয়া দেখুৱাইছোঁ ইতিমধ্যেই শিৱসাগৰ সদৰ থানাৰ এটা আৰক্ষীৰ দলে অভিযান চলাইছে আৰু ইয়াত এই ঘৰৰ সমীপত থকা এটা গোদামতো বহুসংখ্যক নথি পত্ৰবিহীন যান বাহন আৰক্ষীয়ে প্ৰত্যক্ষ কৰিছে আৰু সেই তাকিম আলী তাকিম আলী কেৱল গৰু চুৰি চক্ৰৰ লগতে নহয় তেওঁ আন সোঁতখুৰৰ পৰা ধন লৈ বিভিন্ন সময়ত হাৰাশাস্তি কৰি বাইক কাঢ়ি লোৱা ধৰণৰ ঘটনাটো জড়িত থকাৰ গুৰুত্ব অভিযোগ আছে আৰু এনেধৰণৰ জঘন্য কাণ্ডৰ সৈতে জড়িত থকা তাকিম আলীৰ বাসগৃহত আৰক্ষীয়ে চলাইছে অভিযান এটা গুদামতো চলাইছে অভিযান আৰু বিভিন্ন দল সংগঠনে এই অভিযান যাতে অধিক তীব্ৰ হয় দুখীয়ে যাতে কঠোৰ শাস্তি পায় আৰু যিকেইজন পলাই আছে তাৰ শাস্তিৰ দাবী উত্থাপন কৰিছে বিভিন্ন দল সংগঠন আৰু সাংবাদিক মহলে মোৰ কাষত বৰ্তমান আছে আটাচুৰ প্ৰতিনিধি আটাচুৰ সদুটাই ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সম্পাদক আছে কি ক'ব এই গোটেই ঘটনাটো হয় বিশেষকৈ যোৱাকালি যিটো তিনিজনকৈ সাংবাদিক গণতন্ত্ৰ চতুৰ্থ স্তম্ভ তিনিজনকৈ সাংবাদিকক যিধৰণে আক্ৰমণ কৰিলে গৰু চুৰিচকই এই ঘটনাটোক আমি সোধতাই স্বতন্ত্ৰ হোৱাৰ তৰফৰ পৰা আমি তীৱ গৰিহিণা দিছোঁ আৰু লগতে যিসকল দুখীয়ে এই গোটেই ঘটনাটোৰ লগত জড়িত আচলতে একো শেষজন দোষীলৈকে আচলতে গ্ৰেপ্তাৰ কৰি তেওঁলোকক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাটো আমি সোধোতে সচেতন দাবী জনাইছোঁ আৰু এই গোটেই চক্ৰটো আচলতে প্ৰশাসনৰ চোকা দৃষ্টিৰ পাছতো কেনেধৰণে এই গোটেই গৰু চুৰি চক্ৰটোৱে বিভিন্ন মাধ্যমেৰে আচলতে গৰু চুৰি কৰি চোৰাংভাৱে গৰু সৰসবৰাহ কৰি আহিব পাৰিছে এইটো আমাৰ বাবে এটা অবুজ হাঁথৰ গতিকে আমি খুব সোনকালে আচলতে এই বিশেষকৈ এতিয়াও আমি জানিছোঁ যে প্ৰকৃত যিজন আচলতে দোষী সেই দোষীজনক এতিয়া পৰ্যন্ত গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই গতিকে আমি তেওঁক লগত তেওঁলোকৰ এই গোটেই ঘটনাৰ লগত জড়িত থকা প্ৰত্যেকজন দোষীক আচলতে গ্ৰেপ্তাৰ কৰি তেওঁলোকক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ আৰু অন্যথা যদি চৌবিছ ঘণ্টাৰ ভিতৰত এই দোষীসকলে তেওঁলোকে গ্ৰেপ্তাৰ কৰি শাস্তি প্ৰদান কৰাৰ ব্যৱস্থা কৰিব নোৱাৰে তেতিয়াহ'লে সদৌত ৰাস্তন ঠাই কিন্তু আগন্তুক দিনত কিন্তু তীৱ আন্দোলন আমি গঢ়ি তুলিবলৈ বাধ্য হ'ম চাওক বাতৰি সংগ্ৰহৰ বাবে যোৱা আমাৰ যিগৰাকী চধাৰ সাংবাদিকৰ ওপৰত এনেধৰণৰ এক আক্ৰমণ কৰিলে যিটো আক্ৰমণ কোনো কাৰণতে সহজভাৱে মানি ল'ব নোৱাৰে আৰু আমি জনাত কোনো প্ৰথম দি তেওঁলোকে প্ৰাণ প্ৰাণ মানে তাৰ পৰা বচাই আহিবলৈ সক্ষম হৈছে গতিকে আমি যে নাতিদূৰ অতি ওচৰতে থকা এখন থানা থকাৰ পিছতো আচলতে কিদৰে এনেধৰণৰ এক ঘটনা তেওঁলোকে সাং মানে কৰিবৰ কাৰণে ইমান সাহস পালে সেইটো আচৰিত থৈছোঁ আমি আৰু ইয়াৰ সমান্তৰালভাৱে ইতিমধ্যে আমাৰ কেন্দ্ৰীয় সমিতিয়ে আমাৰ ভাস্কৰদায় ইতিমধ্যে জনাইছে যে ইয়াৰ ওপৰত এটা চৌবিছ ঘণ্টা সময়সমূহ বান্ধি দিছে তাৰপিছতো যদি কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে নিশ্চয়কৈ তাহেম ছাত্ৰ সন্থাই তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী হাতত দিবলৈ বাধ্য হ'ব আক্ৰমণৰ ঘটনা আক্ৰমণ কৰি থকাৰ সময়তে তেওঁলোকক আচলতে ৰিকভাৰ কৰিবলৈ গৈছিলে তাকিম আলী যিগৰাকীও এই ঘটনাৰ লগত তাকিম আহমেদ সেই তাকিম আহমেদৰ ঘৰত বৰ্তমান অভিযান চলিছে বহু নথি পত্ৰ বাহনো জব্দ হৈছে ইতিমধ্যে কিন্তু প্ৰত্যক্ষ কৰিছে আয়ুক্তিয়ে হয়তো জব্দ কৰিব কি ক'ব এই গোটেই ঘটনাটো নিশ্চয় আচলতে প্ৰথম কথা হ'ল এই গৰু যি চুৰীচক্ৰ এই চুৰীচক্ৰক আচলতে নাকি লগোৱাত প্ৰশাসন সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে আৰু দ্বিতীয় কথা হৈছে কি এই চুৰীচক্ৰই আচলতে অতি আচৰিত হৈছোঁ যে তেওঁলোকৰ নেতৃত্বত আচলতে তেওঁলোকে যি এই যিজন ব্যক্তিৰ কথা কৈছে আচলতে তেওঁৰ ঘৰত নথি পত্ৰবিহীন যদি ইমান মানে গাড়ী মটৰ যদি আছে নিশ্চয়কৈ এইটো আচৰিত হ'বলগীয়া কথা আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ ইয়াৰ ওপৰত এটা কঠোৰ যাতে ভূমিকা তদন্ত হয় তাৰ পোষকতা কৰিছোঁ হয় বহু সময়ত দেখা যায় যে গৰু চুই চক্ৰই বিলাসী বাহন ব্যৱহাৰ কৰে নাম্বৰ প্লেটবিহীন বাহন ব্যৱহাৰ কৰি বাইক হওক বা আন বিলাসী বাহনো ব্যৱহাৰ কৰা দেখা যায় এই তাকিম আলী যাৰ ঘৰত বৰ্তমান যাৰ গুদামত তাকিম তাকিম আহমেদ ক্ষমা কৰিব তাকিম আহমেদৰ ঘৰত আৰু এটা গোদামত কিন্তু নথিপত্ৰবিহীন কেতবোৰ বাহনো বৰ্তমান আৰক্ষীয়ে ইতিমধ্যেই তাত বিচাৰি উলিয়াবলৈ সক্ষম হৈছে এই বাহনবিলাক কিহত কিহত ব্যৱহাৰ হৈছিলে ক'ৰ পৰা সংগ্ৰহ কৰিছিলে সেয়াও অনাগত সময়ত পোহৰলৈ আহিব কিন্তু এই মুহূৰ্তত সকলোৱে এটাই দাবী উত্থাপন কৰিছে যে এই গৰু চুই চকৰ লগত সাংবাদিক আক্ৰমণৰ লৈতে প্ৰত্যক্ষ বা পৰোক্ষভাৱে যিধৰণে জড়িত নহওক সকলোকে যাতে গ্ৰেপ্তাৰ কৰি কঠোৰতকৈ কঠোৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব পাৰে সেয়া সকলোৱে দাবী উখাপন কৰিছে